নমস্কাৰ। আজি শিশু দিৱসৰ লগত সংগতি ৰাখি শুকানখটীয়া প্ৰাথমিক বিদ্যালয় আৰু 1 নং বালিকা প্ৰাথমিক বিদ্যালয়ৰ সহযোগত বন্ধু বিদ্যালয়ৰ কাৰ্যসূচী ৰূপায়ণ কৰা হয়। এই বন্ধু বিদ্যালয়ৰ কাৰ্যসূচীত উপস্থিত থাকে ডিব্ৰুগড় জিলাৰ বিদ্যালয়সমূহৰ পৰিদৰ্শিকা বিন্তি শৰ্মা বাইদেউ। তেখেতে সভাত উপস্থিত থাকি শুকানখটীয়া প্ৰাথমিক বিদ্যালয়ৰ কণমানি ছাত্ৰ ছাত্ৰীসকলে বহুদিনীয়া প্ৰচেষ্টাৰে সাজি উলিওৱা বিভিন্ন চিত্ৰশিল্প ভাস্কৰ্য এটি প্ৰদৰ্শনী শুভ উন্মোচন কৰা হয়। লগতে ছাত্ৰ ছাত্ৰীসকলৰ সৈতে তেওঁ বাৰ্তালাপ মায়ে মাতিলেহে ঘৰ শুনা, সেইটো নকৰিবা, নিজেৰিকা সময়টো জানিবা, সোনকালে আহিবা। আৰু কোনে কোনে তিতাকে এলা খাই বেয়া পোৱা, কোনে কোনে ভাল পোৱা, তিতাকে এলা ভাল পায়? আমাৰ হেড বাইদেউ আছেনে ইয়াতে? বাইদেউ আপুনি নিজে নিজৰ মাজে মাজে তিতাকে এলা খুৱাব। পচলা কোনে কোনে খাই ভাল পোৱা? পচলাটো খুৱাব বাইদেউ, পচলা খুৱাই ত তোমালোকৰ মা বা তোমালোকৰ ঘৰৰ মানুহে যিবিলাক বস্তু তোমালোকক খাবলৈ কয় সেইবিলাক এটা প্ৰশ্ন নকৰাকে খাবা। নাখাওঁ, নথওঁ, এইটো কেলে, এইটো এনেকুৱা এনেকুৱা তেনেকুৱা এইবিলাক কৈ নাথাকিবা। তোমালোকৰ মা দেউতাই বা তোমালোকৰ খুৰী বৰমা যিসকল থাকে তেখেতসকলে তোমালোকৰ ভালৰ কাৰণে এইবিলাক বস্তু দিয়ে, মানে তেতিয়া সোনকালে ওখ হবা, ডাঙৰ হবা, মানে পঢ়া শুনা পটককে মনত থাকিব। আৰু তোমালোকৰ মেথছৰ টেবুলবিলাক মুখস্থ আছে নাই? জীৱনৰ নেতাবিলাক আছে, মুখস্থ হৈ গ'ল? সদায় স্কুলত ঘূৰানে? ঘূৰা, ভাল কথা। আৰু সদায় সদায় কোন, মানে সদায় স্কুলত কোন কোন আহা? চব আহা, মানে এবচেণ্টি কম নেকি ইয়াতে বাইদেউ? এবচেণ্টি কম থাকে। থেংক ইউ। 7 নম্বৰ, এতিয়া তাৰমানে মই বুজিছোঁ এইখন স্কুলৰ পৰা তোমালোকে ওলাই গৈ বহুত ভাল ৰিজাল্ট কৰিবা, মানে তোমালোকৰ তাৰ কাৰণে যিখিনি কাম তোমালোকে কৰিব লাগে অলৰেডি কৰি আছা, আৰু ইয়াতকৈ বেছিকৈ তোমালোকে কেইটামান আৰু কাম কৰিব লাগিব। সেইকেইটা হ'ল ছাৰ বাইদেউসকলে কিছুমান এক্সট্ৰা কিতাপ তোমালোকে পঢ়িব দিয়ে, বাহিৰা কিতাপ, হা, যিবিলাক কিতাপ পঢ়িব দিয়ে তুমি সেইবিলাক কিতাপ পঢ়িবা, পঢ়ি উঠি সাধুটো আনি বাইদেউ বা ছাৰক ক'বা, ছাৰ বাইদেউ সেইখিনি টেষ্ট ল'ব, ল'ব দেই বাইদেউ, এক্সট্ৰা কিতাপ দিব, সিহঁতৰ লাইব্ৰেৰীকেইটাত আৰু বুক ৰিভিউ এটা ল'ব, বুক ৰিভিউ এটা ল'লে সিহঁতে যিটো কথা কোৱাৰ যিটো ভাষাৰ ভংগী, কথন ভংগী সিহঁতৰ ভাল হ'ব, আৰু এই কথন ভংগীটোৰ ওপৰতে সিহঁতৰ অসমীয়াৰ যিটো বেচ সেইটো ক্লিয়াৰ হ'ব। তাৰপিছত লাহে লাহে আপুনি হিন্দী আৰু ইংৰাজীলৈকে দিব, আৰু ইংৰাজী ইংৰাজী ক'বৰ বাবে এওঁলোকক অকণমান ইংলিছ ক্লাছকেইটা, বিশেষকৈ ইংলিছৰ স্পিকিং অকণমান দিব, আৰু এই ক্ষেত্ৰত আপোনালোকে এই আপোনালোকৰ মাইকটোও সহায় ল'ব পাৰে, এইটো আপোনালোকে কৰাব। আৰু আপোনালোকৰ যিটো ইনপুট সেইকাৰণে চাগে ৰাইজ ইমান আছে, আৰু এখন স্কুলত এনৰোলমেণ্ট বাঢ়িব বুলি মই আশা কৰিছোঁ আপোনালোকৰ চেষ্টাৰ যত্ন, আৰু মোৰে আশা আই থিংক এমাহৰ ভিতৰত কমপ্লিট হ'ব। চ' মোৰ ল'ৰা ছোৱালীখিনিৰ লগত আৰু বৰ বিশেষ মই কথা নাই, মই বাইদেউসকলৰ দুটামান কথা কওঁ। আমি যোৱাবাৰ যিটো মেট্ৰিক বা গুণোৎসৱৰ ৰিজাল্ট যেতিয়া মই ডিছকাছ কৰিলোঁ তাতে আমি যিখিনি ডাটা ভেৰিফাই কৰিছোঁ তাতে আমি গম পালোঁ যে আমাৰ ডিব্ৰুগড় জিলা বুলি নহয় গোটেই অসমতে অসমীয়া ভাষা ফেইল কৰাৰ বাবে মেট্ৰিকৰ ৰিজাল্ট বেয়া, আচৰিত ধৰণে অসমীয়া ভাষা বেয়া কৰাৰ বাবে আমাৰ ডিব্ৰুগড় জিলাৰো ৰিজাল্ট বেয়া। এইটো কথা শুনিবলৈ ভাল হৈছে যদি আমাৰ এইটো অসমীয়া ডমিনেটেড এৰিয়া হ'বলৈ, আমাৰ ইয়াতে অসমীয়া মানুহ সকলোতকৈ বেছি, কিন্তু তথাপিও আমাৰ অসমীয়া বেয়া ইমানকৈ ৰিজাল্ট হ'ল। আমি যেতিয়া চালোঁ দেখিলোঁ যে আমাৰ ল'ৰা ছোৱালীখিনিয়ে যিখিনি অসমীয়া ভাষা কয় আৰু যিটো লিখে তাত বানানৰ বহুত মানে ডিফাৰেঞ্চ আছে, আৰু সৰুৰে পৰা সেই বানানখিনিক মন নকৰে, দ্বিতীয় কথা লিখি লিখি নপঢ়ে, আৰু এক্সট্ৰা কিতাপ খুব কম পঢ়ে, আৰু ভুল বানান যেতিয়া আমি ল'ৰা ছোৱালীয়ে চাই থাকে, চাপ'জ আপুনি এটা বানান কণ্টিনিউৱাছলি ভুলকৈ চাই আছে, আপোনাৰ মনত এটা ইম্প্ৰেশ্যন পৰিছে যে বানানটো এনেকুৱা, চাপ'জ ৰাজীৱ শব্দটো ৰতাকাৰ ৰাম বৰ্গীয়জন দীঘৈকাৰ ৱাব হয়, কিছুমানে মছৰিকাৰ লিখে ব লিখি দিয়ে,
জীৱন শব্দটো বৰ্গীয়া বিষয়টা হোৱা বৰ দৰকীয়া নহয়। কিছুমানে ব লিখি দিয়ে, সেই ব লিখোঁতে আমি জীৱন বুলিয়ে কৈ থাকোঁ। আমি কোনো জীৱন বুলিয়ে কওঁ, আমি কিন্তু জীৱন বুলি নকওঁ। এবং জীৱনটো বেলেগ এটা শব্দ, অন্তস্থ ইয় হয়, সেইটো জীৱন দিয়া মানে কাৰোবাক লাইফ দিয়া হয়। আৰু আমি বহুত ক্ষেত্ৰত মন কৰোঁ আমাৰ ল'ৰা ছোৱালীয়ে ডিক্সনেৰী চাব নাজানে, অভিধান চাব নাজানে, অসমীয়া হওক ইংৰাজী হওক অভিধানখন কেনেকৈ চাব লাগে। আৰু এই ক্ষেত্ৰত মই ভাবোঁ আমাৰ শিক্ষক শিক্ষয়িত্ৰীৰ লগতে ঘৰতো এইটো এটা প্ৰেক্টিচ কৰা উচিত। কেতিয়াবা আমি এনেই ফ্ৰী থাকোঁ, আপুনিও নিজৰ আপোনাৰ, মই নকওঁ যে আপোনালোক বহুত পঢ়া শুনা হ'ব লাগে, কোনো এখন ডিক্সনেৰী লওক, অসমীয়া ভাষাৰ অভিধান, ইংৰাজী ভাষাৰ অভিধান, হিন্দী ভাষাৰ অভিধান। আপুনি শব্দ এটা কওক, কম নকওঁ আপুনি আঙুলিয়াই দিয়ক, এই শব্দটো তুমি 5 মিনিটৰ ভিতৰত বা 2 মিনিটৰ ভিতৰত বিচাৰি উলিয়াওক। বিদ্যালয়ত উপস্থিত থাকি পৰিদৰ্শিকা মহোদয়ে ছাত্ৰ ছাত্ৰীসকলৰ লগত বাৰ্তালাপ কৰাৰ লগতে অভিভাৱকসকলক বিভিন্ন দিহা পৰামৰ্শ আগবঢ়ায় আৰু বিদ্যালয় এখনে খুব সুন্দৰকৈ সজাই তোলা পাকঘৰ পৰিদৰ্শন কৰি খুব আপ্লুত হয় আৰু উজ্জ্বল ভৱিষ্যত কামনা কৰাৰ লগতে অনাগত দিনত এই বিদ্যালয়খন আগবাঢ়ি যোৱাৰ পথত অগ্ৰসৰ হ'বলৈ তেওঁ সকলোকে আহ্বান জনায়।